মই গৈ আছো হেলমেট গ্রেস আমাৰ নেক্সট রাইডৰ কাৰণে মই বস্তু কেটামান ল'ব Welcome back to my YouTube channel. আজি আমি বাস্তব আও ম উলালো শিবসাগলে যাও বাজার কেটামান সাইড হও মানে বাজার বস্তু কেটামান সাইড হও আপনা কম আচ্ছা ইয়া কল্যাণ কল্যাণ হেনো কালি রাতি বলে ক্রেশ হই গছিল এইটা বুকা এজন এজন মেইন এজন ভিডিওটা আপলো প্লে কই দিছ স এডম মানে কেনেকে বাসি আইছে আজি বাইকখন দেখা নাপালোহেঁতেন চাগে ই যদি আজি পৰিলেহেঁতেন নপৰিলে বাৰু ভালে ঠিক আছে সব এতিয়া আমি যাওঁ হেলমেট গেজলে বস্তু কেইটামান চাওঁগে নেক্সট ৰাইডৰ কাৰণে বস্তু কেইটামান চাওঁগে মানে আপোনালোকে ৰখাই থাকিম বলক গৈ থাকোঁ এতিয়া কইল এফালে 250 BS4 BS6 এখন BS4 দেখিছ নাই ফুল ব্লেক কৰি হৈছে এখন নাই দেখা কৰা আপোনালোকে কল্যাণ এখন আছে বাস্তৱ পগ চগ খুলি থৈ দিছে মই চলাই আছো BS4 ডিউক 250 কাজিৰা তাত ওলাই দিওঁ ইয়াৰ পৰা এতিয়া মই গৈ আছো হেলমেট গ্রেস আমাৰ নেক্সট ৰাইডৰ কাৰণে মই বস্তু কেইটামান ল'বলৈ গৈ আছো এতিয়া নেক্সট ৰাইডটো ক'ত হ'ব আপোনালোকক এতিয়া কৈ দিলোঁ যদি কৈ দিওঁ আপোনালোকে তেতিয়া তাৰ ব্লগকেইটা চাই ভাল নাপাব লং ৰাইড হয় মানে অকণমান দূৰৰ হয় আৰু আপোনাৰ আমাৰ খুব বেছি প্লেন বনাইছোঁ 8-7 দিনৰ বনাইছোঁ তাকৈ আগতো গুচি আহিব পাৰোঁ তাকৈ দেৰিও হ'ব পাৰে ক'ব নোৱাৰোঁ মানে এনেকুৱা এটা জেগা যাম ফুল এক্সপ্ল'ৰ কৰি আহিম আৰু ৰাইডটো কেতিয়া ওলাম আপোনালোকক ক'ম ৰাইড যেতিয়া ওলাম তাৰ কেইদিনমান আগত কৈ দিম এতিয়া মোৰ ৰাইডিং শ্বুট এযোৰ নাই এতিয়া মোৰ ৰাইডিং শ্বুট এযোৰ কিনিবলৈ মানে যাওঁ শ্বুটটো চাওঁগৈ কিনিব যাওঁ মানে চাই থৈ আহোঁ যদি ভাল লাগে লৈ আনিম আৰু অ'কে ইমান দূৰ যাম ছেফটিটো লৈ যাওঁ ন আৰু হেলমেটটাও চাব লাগিব মানে সেইটো হেলমেটৰ পিনটো সেইটো বেয়া হৈ থাকিলে আমি আহি পাই গ'লো একদম ঠাণ্ডা মুণ্ডা জেগা এডোখৰ আমাৰ লিখিয়া একদম ঠাণ্ডা মুণ্ডা জেগা মানে সকলোকে থেংক ইউ দেই মোক ইমান জলদি আপোনালোকে 6K কৰি দিয়াৰ কাৰণে আশা কৰিছোঁ 7K যদি জলদি কৰি দিব কোৱা ষ্ট্ৰবেৰী মাৰিলে আগবেগ মাৰে নে পাঁচবেগ মাৰে কোৱা নামাৰে এডালহে মাৰে 20 টকাত দেখিম বুলি কি মাৰে কোৱাচোন 20 টকা সেই চকাটো লাহে লাহে সদায় হেলমেট পিন্ধি মাৰিবা হা তেল নাই চাওঁ নাই আকৌ তেল এখনো এইখন তেলেই নাই ঠেলি নিব লাগিব এতিয়া কাণ্ড হৈ গ'ল তেল চাওঁতে ৰখাই দিয়া আকৌ চাবিটো ভাঙি গ'ল তেল কেনেকৈ ভৰাবা আকৌ কি তেল কেনেকৈ ভৰাবা এইটো মাৰি থ'ব লাগিব তেল কি তেল ভৰোৱা কথা চিন্তা কৰিছে বাইকখন ষ্টাৰ্ট হ'ব কেনেকৈ এতিয়া চাবি ভাঙি গ'ল গাইজ এখন চাবিটো ভাঙি গ'ল এতিয়া থাকি আহিলোঁ কি হ'ব এতিয়া অ'কে গাইজ মই এটা ষ্টপি মাৰোঁ আপোনালোকে চাওক এইয়া ষ্টপি এইটো অংশমান দৌৰি আহিছে ষ্টপি মাৰিব এতিয়া বিলাপ দিলে বহুত দিন নাই কৰা এমাহ দুমাহ লাগি যায় কল্যাণৰ মাথা বেয়া কল্যাণ তুমি সকাম এতিয়া হৈ গ'ল মানে এইটো চাওক চাবিটো আকৌ এটা কথা লগত কৈ দিবা বুলি আনি চাওঁ কেনেকৈ মই অকণ উলিয়াম এই ঘৰ চুৱে লৈ যাবনি অঁ লৈ যাব আকৌ ৰিক্স নাই আপুনি ৰিক্স ল'ব লাগিব এইটো উলিয়াব পাৰিব নহয় আকৌ এইটো উলিয়াব নালাগে নহ'লে অ'কে হৈ গ'ল এতিয়া এতিয়া ই কি কয় কৰক আৰু আমি আমি ওলাই দিওঁ এতিয়া ইয়াৰ পৰা বাই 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 কল্যাণ বাই বাই ভাল লাগিল লগ পাই দেই একটু বেছি ভাল লাগিল লগ পাই চাগে বাই বাই হা কিমান টকা গান
পাই গলো হেলমেট গেস এটা মই এই দুটা ভিতর কোনোবাটা চাইছো কোনটো লওঁ থাকে ভাবিছো কোনটো ললে ভাল হব অনিমিস এফালে অনিমিস রাখিব গ্রিন লওঁ নে রেড লম হেরো কা রেড টু লওঁ ভাল লাগিব রেড টু ললে পয়সা তুমি নিবা নেকি এনে কছো এটা কোনোবাটা লম কোনটো লম নেক্সট রাইডৰ কাৰণে আপোনালোকে কমেন্ট কৰক শুনছো এইটো আহি গ'ল আপোনালোকে লব পাৰিব হেলমেট গেজত প্ৰাইচটো আছে 450 আপোনালোকে লগাই লব পাৰিব দেই কালিয়া নলে জিয়ান নে কি কয় দুই মূলত যে থাকে জিয়ান অনিমিষ আহিলে আপোনাৰ দেখালো এখন চক 390 কি চালিয়া বনাই থৈ দিছে মানে বেনেলি মাতটো শুনিবলে মন্দা আছিলে এখন খালি আজি নুশুনো বেলেগ দিনা মালিকৰ সৈতে লগ পালে আপোনালোকক শুনাই দিম মাতটো পুলিশ খেদন খাই আকৌ হুইলি মাৰিছে ই বলক এতিয়া গৈ থাকো এতিয়া পাই গলো আমাৰ শিৱসাগৰ বৰপুখুৰী পা এয়া বাস্তৱে অকল ফটোৱে মাৰি থাকে মানে এতিয়া ফটো মাৰিছে বাস্তৱ আহি গ'ল মানে মোৰ কণ্টেণ্ট আহি গ'ল নে কি এয়া বাস্তৱ আহি গ'ল মানে মোৰ কণ্টেণ্ট আহি গ'ল নে ইউটিউবত ব্লগ আহি গ'ল সকলোৱে বাস্তৱক ইউটিউব ইনষ্টাত ফ'ল' কৰি দিব নামটো কৈ দিছোঁ এইডোখৰত একদম ফ'ল' কৰি দিব আৰু উইলিডোখন দেখিলে ন কি চালিয়া উইলি মাৰিছে গাইজ আজি যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব আৰু জলদি জলদি 10K কৰি দিয়ক আৰু ৰাইডৰ কাৰণে প্ৰিপেৰেশ্যন হৈ আছে আপোনালোকক জনাই দিম কেতিয়া যাওঁ কি কৰোঁ আগদিনা জনাই দিম খালি লগত নেযাওঁ মনটো দুখ লাগিব নাই নাই লৈ যাম ইয়াক লৈ যাম আৰু বহুত দিন আছে নাই কমে আৰু 15 দিন ধৰি থৈ দিয়ক গৈ থাকোঁ এতিয়া পুলিচেও খেদালে আৰু কি ক'ব আজি ষ্টাণ্ট মাৰিব নোৱাৰিলোঁ একো নাই সদায় ষ্টাণ্ট মৰাটো বেয়া কথা সদায় ষ্টাণ্ট মৰা আপোনালোকে ব্লগ চাই থাকে আজি ষ্টাণ্ট নমৰা ব্লগ এটা চাই দিলে আৰু আপোনালোকক আজি ব্লগত ফাৰ্ষ্ট টাইম ছুপাৰ বাইক দেখাইছোঁ ন ফুট বাইক দেখাইছোঁ আজি আপোনালোকক ফাৰ্ষ্ট টাইম আৰু বেনেলিখন মোৰ কাৰণে মানে মাতটো ন কি মাত মজা লাগে মানে বাই বাই চি ইউ ইন দ্য নেক্সট ব্লগ